মাই নিউজ জানি দৰ্শকসকলক দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। প্ৰবল বৃষ্টিপাতৰ ফলত কেৰালাত সৃষ্টি হৈছে ভয়ংকৰ বান। অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে কেৰালাত। বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে ভয়াবহ ভূমিস্খলন। এতিয়ালৈকে 10 জন লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে। সন্ধানহীন হৈ আছে বহু লোক। লোকসকলক সহায়ৰ বাবে প্ৰেৰণ কৰা হৈছে সেনা, নৌসেনা আৰু বায়ুসেনা। মাই নিউজ জানি দৰ্শকসকলক পুনৰ ক'ব বিচাৰিছো, প্ৰবল বৃষ্টিপাতৰ ফলত কেৰালাত সৃষ্টি হৈছে ভয়ংকৰ বান। অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে কেৰালাত। বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে ভয়াবহ ভূমিস্খলন। এতিয়ালৈকে 10 জন লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে। সন্ধানহীন হৈ আছে বহু লোক। লোকসকলক সহায়ৰ বাবে প্ৰেৰণ কৰা হৈছে সেনা, নৌসেনা আৰু বায়ুসেনা। মাই নিউজ জানিৰ দৰ্শকসকলক দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। প্ৰবল বৃষ্টিপাতৰ ফলত কেৰালাত সৃষ্টি হৈছে ভয়ংকৰ বান। অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে কেৰালাত। বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে ভয়াবহ ভূমিস্খলন। এতিয়ালৈকে 10 জন লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে। সন্ধানহীন হৈ আছে বহু লোক। লোকসকলক সহায়ৰ বাবে প্ৰেৰণ কৰা হৈছে সেনা, নৌসেনা আৰু বায়ুসেনা। মাই নিউজ জানি দৰ্শকসকলক পুনৰ ক'ব বিচাৰিছো, প্ৰবল বৃষ্টিপাতৰ ফলত কেৰালাত সৃষ্টি হৈছে ভয়ংকৰ বান। অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে কেৰালাত। বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে ভয়াবহ ভূমিস্খলন। এতিয়ালৈকে 10 জন লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে। সন্ধানহীন হৈ আছে বহু লোক। লোকসকলক সহায়ৰ বাবে প্ৰেৰণ কৰা হৈছে সেনা, নৌসেনা আৰু বায়ুসেনা।